Digboi Mohila Mohabidjalor Satri Ekota Khobar Khaton Nirbasonot Aasur Homorthito Partir Brihot Joyla. Digboi Mohila Mohabidjalor Satri Ekota Khobar Khaton Nirbasonot Aasur Homorthito Partir Brihot Joyla. Hodo Hom Satro Hunter Tinisukia Zilar Karjonirba Hodesha Nikhil Kuse Zaniboloi Dia Onukori Budbari Digboi Mohila Mohabidjalor 2022 Borkor Satri Ekota Khobar Khaton Nirbasonot Nota Podot Bipul Bhotor Joylap Kori Nirbasito Hoise সভাপতি পাপৰি গগৈ উপসভাপতি হেমা গুহাই সাধন সম্পাদক টুনটুন মৰাণ সহকাৰী সম্পাদক প্ৰিয় থাপা আলোচনী সম্পাদক নিহাৰিকা মৰাণ সাংস্কৃতিক সম্পাদক চিত্ৰ গগৈ কমন ৰুম সম্পাদক কস্তুৰিকা বৰুৱা ইনডোৰ গেমছ সম্পাদক নিতাশা সোণোৱাল আউটডোৰ গেমছ সম্পাদক লক্ষ্মীমা সোণোৱাল সমাজসেৱা বিভাগৰ সম্পাদক ৰাশি গুহাই নিৰ্বাচিত হোৱাৰ বিপৰীতে গোৰ্খা ছাত্ৰ সন্থাৰ সমৰ্থিত একমাত্ৰ প্ৰাৰ্থী তৰ্ক আৰু আলোচনা চক্ৰ বিভাগৰ সম্পাদক পদত নিৰ্বাচিত হয় উমা শ্ৰেষ্ঠা ডিগবয় পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট অল আসাম নিউজ 30 নমস্কাৰ আজি ডিগবয় মহিলা মহাবিদ্যালয়ত আমাৰ ভোটদান অর্থাৎ ইলেকশন অনুষ্ঠিত করা হয়েছে আর এই ইলেকশনত আমার হায়ার সেকেন্ডারি ফার্স্ট ইয়ার পৰা ডিগ্রি ফিফথ সেমলকে ছাত্রী সকলে অংশগ্রহণ করেছে আর আমি অতিশয় আনন্দিত যে আমি সকলোরে পৰা শিক্ষক শিক্ষয়িত্রী কর্মচারীবৃন্দ আর ছাত্রী সকলৰ পৰা পূর্ণ সহযোগিতা লাভ কৰিছো ভাল লাগিছে আমার আৰু আমাৰ মহাবিদ্যালয়ৰ যিটো গণতান্ত্ৰিক যিটো পৰম্পৰা সেইটো শক্তিশালী হৈছে বুলি মই অনুভৱ কৰিছো আৰু আমাৰ হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰ 94.94% ইয়াত ভোটদান অংশগ্ৰহণ কৰিছে আৰু আমাৰ টোটেল ভোটাৰ্ছ আছিলে 1034 হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰ 99 হায়াৰ ছেকেণ্ডাৰী ইয়াৰ 188 BA first sem 222 আর BA third sem 257 আর BA fifth sem 268 টোটেল ভোটার্স আছিলে 1034 গটিকে আমি এইখিনি আমি ছাত্রী সকলৰ পৰা যিখিনি সহায় সহযোগ পালো তাৰ বাবে অশেষ ধন্যবাদ আৰু আমাৰ যি সকল ছাত্রী ইয়াত নিৰ্বাচিত হ'ব সেই সকল ছাত্রীয়ে যাতে আমাৰ কলেজখনৰ উন্নতি